আমি আচলতে এটা কথা আমি কৈছে পৰহি দিনা আকৌ এটা মিটিং কৰাই দিবলৈ ডি চি ছাৰক কৈছে যে একশ্যন ল'বলৈ ৰুমটো খালী কৰাই দিয়াত সহায় কৰিবলৈ মোক মই বহুত সুখী এইটোত কিন্তু খালী যেতিয়া এখন কৰাই দিব সেইদিনাখনে মই বেছি মানে ভাল পাম আৰু বিকজ মোৰ এই ছোৱালীজনীৰ কাৰণে 14 বছৰৰ ছোৱালী আপোনালোকৰ চবৰে মানে আশীৰ্বাদ কৰিব আৰু ছোৱালীজনী যেন ভাল হৈ যায় সোনকালে ডি চি ছাৰেতো মোৰ ছোৱালীৰ ৰেছপনচিবিলিটি লৈছেই তাৰ চেকআপৰ কাৰণে আৰু মানে এতিয়া আমাৰ চি এম ছাৰো কৈছে যে ছোৱালীজনীৰ কাৰণে ল'ব আৰু মোৰ কাৰণেও একশ্যনটো ল'ব কৈছে আপোনালোকে সকলোৱে যেন মোৰ লগত থাকে আৰু ৱাৰ্ড নম্বৰ 10 মনীষ ৰেষ্টুৰেণ্ট মানিক ঘোষ ল'ৰাটোৰ নাম আৰু মোৰ নাম নিতু দেৱনাথ থেংক ইউ জয় আই অসম